নিছাছে দ্রুত সংবাদ প্রচণ্ড হিটৰ মাজতে ধুমুহা হিলাবৃষ্টিয়ে কোবাই গ'ল উজনি অসম কেইবাখনো জিলা প্রচণ্ড ধুমুহাৰ ফলত বিস্তৰ ক্ষয়ক্ষতি উৰুৱাই নিলে ঘৰৰ টিনপাত উভালি পৰিল প্রকাণ্ড প্রকাণ্ড গছ কেনিয়াৰ ৰাজধানী নাইৰবিত ভয়ংকৰ বিস্ফোৰণ গেছ টেংকাৰৰ পাৰ্কিং স্থলীতে ভয়ংকৰ বিস্ফোৰণ গেছ পৰিবাহী টেংকাৰ বিস্ফোৰিত হৈ তিনিজনৰ মৃত্যু এটি শিশু আছে নিহতৰ ভিতৰত আৰু তিনি শতাধিক আহত মহাৰাষ্ট্ৰৰ নাছিকত বিধ্বংসী অগ্নিকাণ্ড চিন্নাৰত ফচিফুটা উদ্যোগিক অঞ্চলৰ কাৰখানা ভয়ংকৰ পৰিস্থিতি সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক শ্বৰ্ট চাৰ্কিটৰ ফলতেই জুইসূত্ৰপাতৰ আশংকা হিমাচল প্ৰদেশত বিধ্বংসী অগ্নিকাণ্ড জ্বলি ফচিফুট হ'ল এটা সুগন্ধি কাৰখানা ভয়ংকৰ অগ্নিকাণ্ডত আহত 19গৰাকীকৈ শ্ৰমিক এনডিআৰএফ অগ্নিনিৰ্বাপক বাহিনীৰ উদ্ধাৰ অভিযান এচিৰ ছাত্ৰ বৰ্ণিল কলিতাৰ মৃত্যুক লৈ এতিয়াও আছে ৰহস্য পৰিয়ালৰ মতে হত্যাৰ বলি হৈছিল বৰ্ণিল দুৰ্ঘটনা নে হত্যা তাক লৈ বৰ্ণিলক হত্যাৰে দুৰ্ঘটনা সেয়া ৰহস্য ঘন বান্ধৱীৰ মতে ৰেলৰ খুন্দাৰ মৃত্যু ঘটিছিল বৰ্ণিলৰ মৰণোত্তৰ পৰীক্ষাৰ অন্ততে ওলাব গোটেই প্ৰকৃত সত্য যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে মানৱ চলিহা গুৱাহাটী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পাৰে মানৱ চলিহা দিছপুৰ থানাত এডপৰ্জন প্ৰবঞ্চনাৰ গোচৰ আৰক্ষীয়ে জালত পৰিব পাৰে মানৱ মানৱচলিয়া সন্দৰ্ভত মানৱ বৰগোহাঁৰ বক্তব্যৰে আন এটা ভিডিঅ' প্ৰেৰণ আলফা স্বাধীনৰ মানৱচলিহাই মিছা মাতিছে মোক চিনি নাপাওঁ বুলি কৈ নিজকে বচাবলৈ চেষ্টা কৰিছে মানৱচলিহাই মানৱচলিহাই এছ বিৰ জোনেল হেড বুলি মন্তব্য মানৱ বৰগোহাঁই মানৱচলিহা প্ৰবঞ্চক বুলি অভিযোগ কৰিলে মানৱ বৰগোহাঁৰ প্ৰেয়সীয়ে নিউজ এইটিনৰ সাংবাদিকৰ আগত মন্তব্য কৰিলে মানৱ বৰগোহাঁৰ প্ৰেয়সীয়ে মানৱ বৰগোহাঁই কোনো ক্ষতি নকৰাকৈ এৰি দিবলৈ আলফাক জনালে অনুৰোধ প্ৰেয়সীয়ে মানৱ বৰগোহাঁৰ মুখত উচ্চাৰিত দেৰগাঁৱৰ মানৱ চলিহাৰ প্ৰবঞ্চনাৰ ন ন তথ্য পোহৰ লৈ আলু পিঁয়াজৰ ব্যৱসায় আৰু অৰ্গেনিক মাজুলীৰ নামত বহু অসমীয়া যুৱকৰ পৰা লাখ লাখ টকা লোটাৰ অভিযোগ চলিহাৰ বিৰুদ্ধে ফোন ৰেকৰ্ডিংসহ ফাদিল ঢেকিয়ালৰ এজন যুৱকৰ গুৱাহাটী ক্লাবত দুপৰতে উদ্ধাৰ অচিনাক্ত মহিলাৰ মৃতদেহ সম্পূৰ্ণৰূপে উৱলি যোৱা অৱস্থাত উদ্ধাৰ মৃতদেহ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ দুদিনীয়া ভ্ৰমণসূচীৰে কাইলৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মোদীৰ আগমনক লৈ স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে বিজেপিৰ নেতাকৰ্মী বিমানবন্দৰৰ পৰা কইনাধৰালৈ যাত্ৰা পথত দুয়োকাষে থাকিব দলীয় কাৰ্যকৰ্তা শুভাকাংক্ষী বৰ্জাৰ বিমানবন্দৰত থাকিব ৰঙীন কৃষ্টি সংস্কৃতিৰ সমাহাৰ খানাপাৰাত পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত পৰিদৰ্শন কৰিলে মন্ত্ৰী অশোক সিংহালে পৰিস্থিতিৰ ললে বুজ প্ৰস্তুতিৰ বুজ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনসভাৰ বিষয়ে জনালে প্ৰায় 2,50,000তকৈও অধিক লোকে ভাগ ল'ব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় দিলে সংবাদমেল প্রধানমন্ত্রী অসম ভ্রমণক লৈ সংবাদমেল দুদিনীয়া কার্যসূচীর অসমলে আহিব প্রধানমন্ত্রী মোদীর জনসভালৈ আহিব 5,000 লাখপতি বাইদেউ সরকারি অতিথি রূপে আহিব লাখপতি বাইদেউ রাজ্যত ইতিমধ্যে 6 লাখ লাখপতি বাইদেউ আছে 5,000 লাখপতি বাইদেউয়ে আদরণি জনাব প্রধানমন্ত্রী শনিবারে হব কামাখ্যা করিডোরের আধারশিলা স্থাপন কামাখ্যা করিডোরের আধারশিলা করব পিএম মোদিয়ে লগতে 498 কোটি ব্যয় সাপেক্ষে কামাখ্যা করিডোর পিএম ডিভাইন আসনের অধীনত হব আরম্ভ 3,250 কোটি টাকা ব্যয় সাপেক্ষে নতুন জিএমসিএইচৰ প্রকল্প হব জিএমসিএইচৰ হব পূব ভারতৰ সর্ববৃহৎ চিকিৎসা ক্ষেত্র করিমগঞ্জ মেডিকেল কলেজৰ আধারশিলা স্থাপন হব এটা ইউনিটি মলৰ আধারশিলা স্থাপন করব প্রধানমন্ত্রী নেহরু ষ্টেডিয়ামক লৈ বৃহৎ পরিকল্পনা করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় পিপাৰ মানৰ ষ্টেডিয়ামলৈ উন্নীত করা হব নেহরু ষ্টেডিয়াম 834 কোটি টাকাৰে উন্নীত করা হব ষ্টেডিয়াম আর উত্তর পূবৰ ভিতৰতে সর্ববৃহৎ ক্রীড়া প্রকল্প হৈ পৰিব নেহরু ষ্টেডিয়াম ধাৰাপুর গৰল হৈ নির্মাণ করা হব 6-লেনযুক্ত পথ অসমলা দ্বিতীয় আঁচনিৰ আৰম্ভণি অসমলা দ্বিতীয় আঁচনিৰ অধীনত হ'ব 43টা নতুন পথ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দিল্লীলৈ উভতাৰ সময়ৰ পৰাই ৰাজ্যিক বিজেপিয়ে আৰম্ভ কৰিব গাঁওচৰ অভিযান গাঁওচৰ অভিযানৰ বাবে ৰাজ্যৰ 28,000 বুথ সক্ৰিয় কৰোৱাইছে বিজেপিয়ে 4-7 ফেব্ৰুৱাৰীলৈ চলিব অভিযান আনকাছৰৰ উপতিয়াত অনুষ্ঠিত এআইডিএফৰ সভাত লাগি জুই কংগ্ৰেছে এআইডিএফৰ সভাত জুই লগাই দিয়াৰ অভিযোগ আজমলৰ ইয়াৰ পিছতে কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক আজমল এআইডিএফে কাৰো লগত মিত্ৰতা নকৰে কেৱল আল্লাহৰ সৈতে আছে আৰু থাকিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য বদ্ৰীনাথ পালে প্ৰয়াত পাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে খা ব্যাখ্যা দিছে বদ্ৰীনাথ পালে শুকুৰবাৰে নাৰেঙ্গীস্থিত প্ৰাগজ্যোতিষপুৰ মণ্ডল বিজেপিৰ কাৰ্যালয়ত অনুষ্ঠিত হ'ল এক দলীয় সভা সভাত উপস্থিত থাকে স্থানীয় বিধায়ক অতুল বৰাৰ লগতে মণ্ডল অন্তৰ্গত পঞ্চায়ত আৰু গুৱাহাটী পৌৰ নিগমৰ পাৰিষদসকল নগাঁৱত হেলিকপ্টাৰযোগে উপস্থিত হ'ল মন্ত্ৰী বিজু হাজৰিকা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা নগাঁও ক্ৰীড়া সন্থাৰ সভাকক্ষত মণ্ডল সমিতিসমূহৰ সৈতে বৈঠকত বহিল উপস্থিত থাকিল মন্ত্ৰী সঞ্জয় কিষাণ নগাঁও ক্ৰীড়া সন্থাৰ সভাকক্ষত মণ্ডল সমিতিৰ বৈঠকত উপস্থিত হৈ প্ৰধানমন্ত্ৰীৰ সভা সন্দৰ্ভত আলোচনা কৰিলে তিনিওগৰাকী মন্ত্ৰীয়ে 2 লাখ মানুহৰ সমাগম হ'ব প্ৰধানমন্ত্ৰীৰ সভা নিৰ্বাচনৰ সৈতে আজিৰ সভাৰ কোনো সম্পৰ্ক নাই বুলি কৰিলে মন্তব্য আমি 14খন আসন লাভৰ লক্ষ্যৰে নিৰ্বাচনত অৱতীৰ্ণ হ'ম গৌৰৱ প্ৰদ্যুত আমাৰ বাবে ফেক্টৰ নহয় নগাঁৱৰ বৈঠকত এই মন্তব্য কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই খানাপাৰাত অনুষ্ঠিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনসভা নৰেন্দ্ৰ মোদীৰ জনসভাক লৈ তৎপৰ মন্ত্ৰী বিধায়ক দলীয় কৰ্মীসকল হাজো সমষ্টিৰ দলীয় কৰ্মীসকলক মোদীৰ জনসভালৈ নিমন্ত্ৰণ জনাবলৈ হাজোত উপস্থিত হ'ল মন্ত্ৰী যোগেন মোহন
হেলিকপ্টার লৈ মঙ্গলদৈত উপস্থিত হল অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, বিজু হাজৰিকা আৰু জয়তাবল্ল বৰুৱা, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনসভাৰ প্ৰস্তুতি সন্দৰ্ভত আলোচনা মিলিত হয় দৰং জিলা বিজেপি কাৰ্যালয়ত। প্ৰথমবাৰৰ বাবে ব্যতিক্ৰমী ৰূপত উন্মোচন কৰা হল পাঁচখনকৈ গ্ৰন্থ। নিমাতী ঘাটৰ পৰা অফলামুখ ঘাটলৈ মাজুলীত চলা চলন্ত ৰূপেক্স যাত্ৰীয়ে উন্মোচন কৰিলে গ্ৰন্থ। কুঞ্জলতা প্ৰকাশনৰ দ্বাৰা প্ৰকাশিত নম্ৰতা দেৱী আৰু লক্ষীমা ফুকনৰ পাঁচখনকৈ গ্ৰন্থ উন্মোচন কৰা হয় ৰূপেক্স জাহাজখনত। গহপুৰত আটক ড্ৰাগছ বেপাৰী ৰাজগড় আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত গহপুৰৰ গৌৰবস্তীৰ সিদ্ধাৰ্থ বৰা আৰু ছাদ্দাম হুছেইন নামৰ যুৱক দুজনক ছটাকৈ কণ্টেইনাৰসহ আটক কৰিছে। দীৰ্ঘদিনে সেই অঞ্চলটোত চলাই গৈছিল ৰমৰমীয়া ড্ৰাগছৰ বেহা। প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণ সন্দৰ্ভত ৰিপুণ বৰাই দিলে সংবাদমেল। প্ৰধানমন্ত্ৰীক অসমলৈ আদৰণি জনাইছে, লগতে প্ৰধানমন্ত্ৰীক সমালোচনা কৰি সংবাদমেলত প্ৰধানমন্ত্ৰীলৈ বুলি উত্থাপন কৰিলে আঠটাকৈ প্ৰশ্ন। ডিগবৈত ফুটিল অইলৰ তেল পৰিবাহী পাইপ। ডিগবৈ বালিচন খ্ৰীষ্টান বস্তিত তেল পৰিবাহী পাইপ ফুটি অহৰত নিৰ্গত হল তেল। বহু সময়লৈকে তেল পৰিবাহী পাইপৰ ভাল্ভ বন্ধ নকৰাত শংকাত ভুগিছিল অঞ্চলবাসী। বিহালী আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতি। আৰক্ষী আৰু বিহালীৰ তেলেংগনীয়া গাঁওখনৰ একাংশ লোকৰ মাজত লাগিল হতাহতি। প্ৰেমিকা পলুৱাই নিয়া যুৱকক ঘেৰা কৰিলে ৰাইজে। তেলেংগনীয়া গাঁওখনৰ এগৰাকী যুৱতীক পলুৱাই নিছিল বিহালীৰ জিঞ্জিয়াৰ যুৱকজনে। শিলচৰ মেডিকেল কলেজ হাস্পতালত টাটা কোম্পানীয়ে নিৰ্মাণ কৰি আছে কেঞ্চাৰ হস্পিতাল। প্ৰায় 90% কাম হৈছে ইতিমধ্যে সম্পূৰ্ণ। জামুগুৰিহাটৰ ভিন্ন প্ৰান্তত অব্যাহত আছে গৰুচোৰৰ সন্ত্ৰাস। শুকুৰবাৰে প্ৰতি নিশা টৌভাঙৰ নবিল গাঁৱৰ পৰা চুৰি কৰি নিলে তিনিটাকৈ জাৰ্চি গৰু। গাঁওখনৰে আনন্দ পৰচাইৰ বিৰুদ্ধে উত্থাপন গৰু চুৰিৰ অভিযোগ। শুকুৰবাৰৰ পৰা গুৱাহাটী মহাবিদ্যালয়ত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে গুৱাহাটী মহাবিদ্যালয় শীতোৎসৱ 2024 শিক্ষক বিশেষ এক কাৰ্যসূচী। ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন দিশ সামৰি আয়োজন কৰা হৈছে অনুষ্ঠান। মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ লগতে অসম ডাউন টাউন বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীও অংশগ্ৰহণ কৰে। মৰাণৰ খোৱাং ঐতিহাসিক ধুমফুকন মৈদামৰ কাষত অবৈধ খনন আৰু বেদখল হৈ আছে। বেদখলৰ ফলত বৰ্তমান 16 বিঘাৰ পৰা গৈ মাত্ৰ 3 বিঘা ভূমিহে ৰৈছেগৈ। গুৱাহাটীৰ দিছপুৰ ৰাজ্য চক্ৰ কাৰ্যালয় সংঘটিত ভূমিৰ জালিয়াতিৰে জড়িত দুই এ চি এছ বিষয়াক 7 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ। বৃহস্পতিবাৰে চি জি এম আদালতত হাজিৰ কৰোৱাৰ পিছতে আদালতে দুই অভিযুক্ত বিষয়া প্ৰেৰণ কৰিলে আৰক্ষীৰ জিম্মালৈ। গুৱাহাটী মৰণখনত পৰিণত হৈছে নিৰ্মাণ উৰণ সেতু। বশিষ্ঠ চাৰিআলিত নিৰ্মাণৰত উৰণ সেতুৰ তলত ঘটিল অঘটন। চলন্ত বাহনৰ ওপৰত পৰিগল। নিৰ্মাণ কাৰ্যত ব্যৱহৃত সামগ্ৰী কথিহে চালকৰ প্ৰাণৰক্ষা পৰিছে। অভয়পুৰীৰ বেহুলাপাৰাত আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে চুৰি চিগাৰেট। কেইদিনমান পূৰ্বে গুৱাহাটীৰ পৰা নাগালেণ্ডলৈ নিয়াৰ সময়ত চোৱাতে ডবকা ধৰ লুকি হৈছিল ড্ৰাগ ভৰ্তি চিগাৰেটৰ কাৰ্টন। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বাহাৰুল ইছলাম নামৰ এজনক। নগাঁৱত ৰুষ্ট হল প্ৰকৃতিৰ থিয়েটাৰ চলি থকা অৱস্থাতে আহি গ'ল শিল বৰষুণ আৰু ধুমুহাই। তছনছ কৰিলে আবাহন থিয়েটাৰৰ দৰ্শকৰ মাজত লাগিল হাহাকাৰ। নাট্য দৰ্শনীৰ মাজতে হাহাকাৰ। চকী দাঙি নিৰাপদ স্থানলৈ ঢাপলি মেলিলে দৰ্শকে। বোকাখাট আৰক্ষীৰ জালত গড় চিকাৰী সুখদেউ কুটুম নামৰ চোৰাং চিকাৰীটো গ্ৰেপ্তাৰ কৰিছে যুগু পেগুৰ সহযোগী। সুখদেউ কুটুম আৰু যুগু পেগুক AK-47 যোগান ধৰাৰ অভিযোগ কুটুমৰ বিৰুদ্ধে। চৰকাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে প্ৰাক্তন আনলা সদস্যসকলে। শান্তি চুক্তিৰ পিছতো সংস্থাপনৰ ক্ষেত্ৰত বঞ্চিত হৈছে প্ৰাক্তন আনলা সদস্যসকল। সমস্যা সমাধানৰ দাবী জনাইছে ৰাজ্যৰ কেন্দ্ৰীয় চৰকাৰৰ প্ৰতি। ঢেকীয়াজুলিত অনুষ্ঠিত হৈছিল আনলা সদস্যসকলৰ সাধাৰণ সভা। আজি অসম সাহিত্য সভাৰ একাদশ বিশেষ বাৰ্ষিক বাৰপূজীয়া অধিৱেশনৰ তৃতীয়টো দিন। অধিৱেশনক কেন্দ্ৰ কৰি ফলমাখল বাৰপূজীয়া পাছুৰজা সমন্বয় ক্ষেত্ৰৰ তৃতীয় দিনা উলিওৱা হল সাংস্কৃতিক বাৰেৰহণীয়া শোভাযাত্ৰা। দুলিয়াজানৰ অইলৰ বিষয়ে আৱাসিক অঞ্চলত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল এগৰাকী বিষয়াৰ মৃতদেহ। মৃতদেহটো অইল ইণ্ডিয়াৰ লিমিটেডৰ উৎপাদন বিভাগৰ বিষয়া আকাশদ্বীপ শৰ্মাৰ বুলি জানিব পৰা গৈছে। ডিগিত চিপ্ল অৱস্থাত উদ্ধাৰ কৰা হৈছিল বিষয়াগৰাকীৰ মৃতদেহ। জামুগুৰিহাটত এজাক ভাটোৱে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। অঞ্চলটো গড়বিল হৈ ৰঙাচুকুৱা সংযোগী পথৰ কাষত এখন বিশাল পথাৰ বিয়লিৰ ভাগত প্ৰায় বিচৰণ কৰে ভাটৌ জাকে। ৰঙিয়াত চৰকাৰী আঁচনিৰ ফুপুলা স্বৰূপ ওলাই পৰিছে। বিশেষভাৱে সক্ষম লোক আজিও বঞ্চিত অৰুণোদয় আঁচনিৰ পৰা। আবেদন কৰিও অৰুণোদয় আঁচনি কোনো সুফল পোৱা নাই ৰঙিয়া 8 নম্বৰ ৱাৰ্ডৰ বিশেষভাৱে সক্ষম খালে খানে। গোৱালপাৰা লক্ষীপুৰৰ ধানৰ খেতিপথাৰত কৃষকৰ ব্যস্ততা দেখা গৈছে। বাৰিষা বানৰ ডুব গৈ থকা বৃহৎ খেতিপথাৰত খেতি কৰিব নোৱাৰে কৃষকে। ভাতমুঠি যোগানৰ বাবে কৃষকসকলে বছৰ বছৰ ধৰি কৰি আহিছে শীতকালীন ধান খেতি। অভয়পুৰীত বন বিভাগৰ অভিযানত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ চোৰাং কাঠ। নিশা বনকৰ্মীয়ে অভিযান চলাই অভয়পুৰীৰ কোচবাৰীত প্ৰথম খণ্ডত জব্দ কৰিছে চোৰাং কাঠ। চোৰাং কাঠখিনিৰ বজাৰ মূল্য প্ৰায় 5 লক্ষাধিক টকা বুলি জনা গৈছে। শিৱসাগৰ ডিমৰ চৰগুৱা আৰু পালেঙি অঞ্চলত ধুমুহাৰ তাণ্ডৱ চলিল। ধুমুহাত ক্ষতিগ্ৰস্ত হৈছে কেইবাটাও পৰিয়ালৰ বাসগৃহ। ধুমুহাৰ ফলত ঘৰ টিনপাত উৰুৱাই নিলে, লগতে ঘৰৰ ওপৰত গছ পৰি ক্ষতিগ্ৰস্ত হৈছে বহুকেইটা পৰিয়ালৰ। বিশ্ব জলাশয় দিৱস প্ৰতিবছৰে 2 ফেব্ৰুৱাৰী দিনটো বিশ্ব জলাশয় দিৱস হিচাপে পালন কৰি অহা হৈছে। পৰিৱেশ তন্ত্ৰৰ বাবে অতি গুৰুত্বপূৰ্ণ জলাশয়সমূহ ৰক্ষা কৰিবৰ বাবে আহ্বান জনালে ৰাইজক। গহপুৰৰ বৰিগাঁৱতো কেইবাখনো মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু প্ৰকৃতিপ্ৰেমী ব্যক্তিৰ উদ্যোগত অনুষ্ঠিত কৰা হ'ল জলাশয় দিৱসৰ কাৰ্যসূচী। এটা বৃহৎ আকাৰৰ মাছ তৈয়াৰ কৰি মৎস্য বেংকৰ দ্বাৰা জলাশয় সংৰক্ষণৰ বাবে ৰাজ্যবাসীক অনুৰোধ জনালে। বিশ্ব জলাশয় দিৱস উপলক্ষে বিভিন্ন প্ৰান্তৰ দৰে মহানগৰীৰ গাতে লাগি থকা দীপৰ বিলৰ পাৰত এক্সেল পাব্লিক স্কুলৰ উদ্যোগত চলোৱা হ'ল এক চাফাই অভিযান। ছাত্ৰ ছাত্ৰীসকলে বিলখনৰ পাৰৰ জাবৰ জোঁথৰ বুটলি চাফ চিকুণ কৰে।
বাখরা খুঁটিত রহস্যজনক অবস্থাত মহিলার মৃতদেহ উদ্ধারক লৈ চাঞ্চল্য ভাড়াঘৰৰ বিছনা হৈ থকা অৱস্থাতে উদ্ধাৰ হল গেলমু শ্বেৰপা নামৰ মহিলাগৰাকীৰ মৃতদেহ মৃতদেহ কেইবাটাও অংশত আঘাতৰ চিন স্পষ্ট হৈ আছে রাষ্ট্রীয় আর আন্তঃরাষ্ট্রীয় ক্রীড়াত উজ্জ্বলিছে নগাঁর বহাপুর দুই তরুণ তরুণী রাজস্থানের রাষ্ট্রীয় পর্যায়ের সমরকলা প্রতিযোগিতা পদক আজরিছে কৌশিকা ভূমিছে আর ইফালে দিল্লীত কারাতের আন্তঃরাষ্ট্রীয় প্রতিযোগিতা স্বর্ণ পদক বুটলিবলে সক্ষম হয়েছে ঋতুস্মিন বৰুৱা গোলাঘাটর হালমরা বাইপাসর রংদৈর রহস্যজনক অবস্থা উদ্ধার করা হয়েছে অচিনাক্ত মৃতদেহ এটা পথ কাষত পড়ে থাকা অবস্থা উদ্ধার হল পুরুষের মৃতদেহ লোকজনক হত্যা করে পেলায় থাকার সন্দেহ রাইজর আজিৰ তিনিদিনীয়া বর্ণাঢ্য কার্যসূচী অনুষ্ঠিত হব নিখিল বড়ো ছাত্র সন্থার 56 সংখ্যক কেন্দ্রীয় অভিবর্তন আরম্ভ হয়েছে ইতিমধ্যে বেড়াপানীর তেলিখালর হিড়িম্বা নগরত অনুষ্ঠিত এপসুর 56 সংখ্যক কেন্দ্রীয় প্রতিনিধি অভিবর্তন অভিবর্তনের মুক্তি সভাত উপস্থিত থাকবে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা বিটিআর প্রধান প্রমোদ বড়ো বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰীকে ধরে কেবাগী বিশিষ্ট ব্যক্তি বাক্সার বাথৌগুড়ির বাথৌ পূজার সোণালী জয়ন্তীর কার্যসূচী বড়োসকলের ঐতিহাসিক পটভূমি সম্বলিত প্রদর্শনীয় সৃষ্টি করেছে এটা সুন্দর পরিবেশের দৃষ্টি আকর্ষণ করেছে সকলোরে আকর্ষণের কেন্দ্রবিন্দু হয়ে পড়েছে জনগোষ্ঠীটির ঐতিহাসিক কীর্তিচিহ্ন শোণিতপুর জেলার ঢেকিয়াজুলিত শুকুরবারে পুয়া আরক্ষীর অভিযান জব্দ করেছে 10 কেজি নিষিদ্ধ গাঞ্জাসহ আটক করেছে নন্দলাল মণ্ডল নামের এজন সরবরাহকারী গুড়াং তেজপুর অভিমুখী এখন আন্তর বাসের জব্দ করা হয়েছে গাঁজাখানি জাগিরোডত পথত রখাই থাকা গধুর যান বাহনের সমস্যার সম্মুখীন হয়েছে বিদ্যালয়ের ছাত্র ছাত্রী আর পথত রখাই থাকা যান বাহনবর প্রতিদিনে তীব্র যানজটের সৃষ্টি হয়েছে তেনে সময়তে বিদ্যালয় সময়মতে উপস্থিত হব নোৱাৰা হয়েছে ছাত্র ছাত্রী সকল জামুগুড়িহাট সরুভগিয়ার পাঁচগাঁও যুব সংঘ আয়োজন করা দিবানৈশ ক্রিকেট প্রতিযোগিতার ব্যাটসম্যানের রূপ দেখা গেল বিধায়ক পদ্ম হাজরিকা প্রতিযোগিতা উদ্বোধন করলে বিধায়ক পদ্ম হাজরিকায় খেল উপভোগ করে আপ্লুত হয়ে পড়ে দর্শক মহানগরীর সোনাইগুলিস্থিত নারায়ণ স্কুলে আয়োজন করলে মডেল ইউনাইটেড নেশন শীর্ষক এক বিশেষ কার্যসূচী ছাত্র ছাত্রীসল সাতক্ষণ রাষ্ট্র বিভক্ত করে অন্য দেশের শিক্ষার সঙ্গে তুলনা করা হয় আলাপ আলোচনা করা হয় কাজিরঙ্গা মুখ্যমন্ত্রীর হেলিকপ্টারত মাদ্রাসার ছাত্রক দেখা গোল আর মাদ্রাসার ছাত্রের সঙ্গে কথা পাতিলে মুখ্যমন্ত্রীগী কুঠরি মাদ্রাসার একাংশ ছাত্রর সঙ্গে মুখ্যমন্ত্রীয় বার্তালাপ করলে এম জি এনরেগার ধন মুকলির দাবীত কলকাতার মুখ্যমন্ত্রী মমতা ব্যানার্জির ধর্ণা কার্যসূচী এম জি এনরেগার ধন মুকলি করে দিয়ার দাবিতে 48 ঘণ্টা ধর্ণার আহ্বান মমতা ব্যানার্জির পশ্চিমবঙ্গত এম জি এনরেগার ধন কেন্দ্র মুকলি করে নিদিয়া দিয়াকে লো আরম্ভ হয়েছে বিতর্ক বিত্তমন্ত্রী নির্মলা সীতারমনের বাজেটক লো প্রতিক্রিয়া বাওপন্থী নেতা সন্তোষ কোঁহর এই বাজেটখনক লো অসম বা উত্তর পূবে বিশেষ আশা করবল একো নাই বলে বলে মন্তব্য ইয়া মাথো নির্বাচনমুখী বাজেট বলে মন্তব্য ওয়ানর খোয়া মাধবপল্লীর পথ দুর্ঘটনা ডিব্রুগড় অভিমুখী মারুতি ভানক পিছফালের খুন্দিয়ালে ডাম্পারে দুর্ঘটনা গুরুতরভাবে আহত হয়েছে বান্ধন থাকা তিনগী লোক হাজর রামদিয়া রাজ্যিক চিকিৎসালয়ের প্রতি শুক্রবারে না থাকে কোনো চিকিৎসক ফার্মাসিস্টে চলায় চিকিৎসা আনকি ঔষধ পাতিও দিয়ে ফার্মাসিস্টে ঘটনা পোহরলে অহার প্রতিক্রিয়া সৃষ্টি করেছে উচ্চতম ন্যায়ালয়ত মুখ্য কেঁচা কালে হেমন্ত সোরেনে উচ্চতম ন্যায়ালয়ে নললে হেমন্ত সোরেনের আবেদনের শুনানি হেমন্ত সোরেনক উচ্চ ন্যায়ালয়ত আবেদনের পরামর্শ দিছে সর্বোচ্চ ন্যায়ালয়ে ঝাড়খণ্ডের মুখ্যমন্ত্রীরূপে আজি শপথ ললে চম্পাই সোরেনে ঝাড়খণ্ডের পরবর্তী মুখ্যমন্ত্রী চম্পাই সোরেন চম্পাই সোরেনের সাক্ষাৎ করলে রাজ্যপাল জি পি রাধাকৃষ্ণক রাধাকৃষ্ণনে শপথ গ্রহণ করাবলে আমন্ত্রণ জানায় সোরেনক ঝাড়খণ্ডত আহিছে রাজনৈতিক অস্থিরতা উপমুখ্যমন্ত্রী পদক লো এইবার চলিছে চর্চা ঝাড়খণ্ডের উপমুখ্যমন্ত্রী হওয়ার সম্ভাবনা বসন্ত সোরেনের শিবু সোরেনে বসন্ত সোরেনক বিচারিছে উপমুখ্যমন্ত্রীরূপে দিল্লীত আম আদমি পার্টির প্রতিবাদ বিজেপির মুখ্য কার্যালয়ের সম্মুখের প্রতিবাদী কার্যসূচী আপর চণ্ডীগড়ের মেয়র নির্বাচনত রিগিংয়ের অভিযোগক লো আম আদমি পার্টি বহিল প্রতিবাদত আর আগুয়াই গল বিজেপি কার্যালয় অভিমুখে আম আদমি পার্টির প্রতিবাদক লো উত্তাল হয়ে পড়ে দিল্লী সিংহু সীমান্ত দিল্লী আরক্ষীর বৃহৎ এক নিরাপত্তা বেষ্টনী আপর 30 জনেরও অধিক প্রতিবাদকারী কাটকু করা হল বিজেপির মুখ্য কার্যালয়ের সমীপত কঠোর নিরাপত্তা ব্যবস্থাও দেখা গেল আপর প্রতিবাদলৈ লক্ষ্য করে সমগ্র দিল্লীতে কঠোর নিরাপত্তা বেষ্টনী গড়ি তোলা হল কেবা সহস্র আরক্ষী নিরাপত্তারক্ষী মোতায়েন করা হল দিল্লী আর পঞ্জাবের পর আহিল আম আদমি পার্টির প্রতিবাদকারী সকল ইফালে আপর প্রতিবাদক বুমেরাং করবলে দিল্লির প্রতিবাদী কার্যসূচী হাতত ললে বিজেপিও আপর বিরুদ্ধে প্রতিবাদত নামি পড়িল বিজেপি দুর্নীতির বিরুদ্ধে স্লোগান দিলে ইডির সমান পুনৰ উপেক্ষা করলে অরবিন্দ কেজরিওয়ালে পুনৰ উপেক্ষা অরবিন্দ কেজরিওয়ালের পঞ্চমবারের বাবে এই সমান আজি দিল্লীত ইডির কার্যালয়ত হাজির হওয়ার নির্দেশ আছিল মুখ্যমন্ত্রীগৰাকী আজি জ্ঞানবাপী জুমার নামাজ পড়া হল আদালতের নির্দেশের পিছতে জ্ঞানবাপী প্রথমটো জুমার নামাজ সংবেদনশীল এলাকা বন্ধ হয়ে থাকিল দোকান পোহার জ্ঞানবাপীত মোতায়েন করা হল আরক্ষী অর্ধসামরিক বাহিনী ওদালগুড়ির 4 নম্বর রজাগড়ের হরেশ্বর ডেকার ঘরলৈ ডিসেম্বর মাহর পর প্রতিদিনে শ মানুষের সমাগম ঘটি আছে এজোপা নিয়মাবতী ফুলের সৌন্দর্য উপভোগ করবলৈ বিভিন্ন জনের সমাগম ঘটা দেখা গৈছে হরেশ্বর ডেকায় অতি সচেতনে এজোপা নিয়মাবতী ফুল বিগত 8টা বছরে আলফুলকৈ সংরক্ষণ করে রাখিছে দীপাঙ্কর নাথক তীব্র কটাক্ষ করেছে জাতীয় পরিষদের সম্পাদক উদ্দীপ জ্যোতি গগৈয়ে সম্পূর্ণ ব্যক্তিগত স্বার্থের বিলাসিতা জীবন বিচারি দীপাঙ্কর নাথে বিজেপিলৈ যোৱা বুলি কইলে কটাক্ষ গগৈয়ে বরপেটাত ঈশ্বর ভক্ত চুর দেখা গল চুরির পূর্বে ঈশ্বরক প্রণাম জানায় চলালে সাফাই অভিযান তারপর দোকানের পিছফালে বেড়কাঠি ভিতর সুমায় চুরে লুটপাট করলে সমগ্র ঘটনা অবশ্যই ধরে রাখলে সিসিটিভিয়ে
সমাগত নির্বাচন উজনির বিরোধীর মূল ইস্যু হব পারে রাষ্ট্রীয় ঘাইপথ কেন 2014 চনতে আধারশিলা স্থাপন করা পথৰ নটা বছরে সম্পূর্ণ নহল কোনো কাম কাজ পথৰ তথ্য অবস্থায় হল ঠেকাত পলাব পারে নাকি শাসক পক্ষক গুৱাহাটী প্ৰেছ ক্লাবত অভিশ্রুতি বেজবৰুৱাৰ দীঘলতি দীঘল পাত শীর্ষক দৃশ্যশ্রাব্য গীত মুকলি করা হল অনুষ্ঠানের উপস্থিত থাকে জ্যেষ্ঠ অভিনেত্রী চেতনা দাস সঙ্গীত পরিচালক দিগন্ত ভারতীর বহুকেগী বিশিষ্ট ব্যক্তি গোৱালপাৰা কৃষ্ণা আঞ্চলিক বন বিভাগের অন্তর্গত পুঠিমারী এলাকা দুখন চালানবিহীন ডাম্পার জব্দ করা হয়েছে নিয়মীয় তালাচী চলাই থাকার সময়তে পুঠিমারী এলাকার জব্দ করলে বালিপটি ডাম্পার দুখান কি হয়েছে যোৰহাট চক্র বিষয়া কার্যালয়ের রাজ্য শাখাত বাৰু অনিয়ম আর হারাশাস্তির বিরুদ্ধে যোৰহাট জেলা আয়ুক্ত কার্যালয়ের সম্মুখ যোৰহাট উকিল সন্থায় সাব্যস্ত করলে প্রতিবাদ দ্বিতীয় দিনত ভরি দিলে অঙ্গনবাড়ী কর্মী সহায়িকার প্রতিবাদী কার্যসূচীয়ে সমাজ কল্যাণ বিভাগের কার্যালয়ের সম্মুখ উত্তাল প্রতিবাদ কর্মী সহায়িকার সরকারে যেতিয়া লৈকে দাবি মানি নলয় তেতিয়া লৈকে প্রতিবাদ করে জোৰা দিলে হুঙ্কার আজিও স্বর্ণ সংখ্যক ডিমাহাস দিবস আজি ডিমাহাস দিবস উদযাপন করা হয়েছে ডিমাহাস দিবস উপলক্ষে জেলা প্রশাসনে একাধিক কার্যসূচী হাতত ললে আজি স্বর্ণ সংখ্যক ডিমাহাস দিবস উপলক্ষে বিভিন্ন কার্যসূচী আয়োজন করা হয় মাজুলীর জল জীবন মিশন আসনির ব্যাপক দুর্নীতির অভিযোগ উত্থাপন হয়েছে জাকর চুক চাপরি নির্মাণ কার্য শেষ হওয়ার কেটামান দিনের পিছনে ভাঙি পড়িল পানী যোগান আসনির গৃহ ধন আত্মসাত করে ঠিকাদারে নিম্নমানত কাম করার অভিযোগ স্থানীয় লোকের পুনর মহানগরীত সক্রিয় হয়ে পড়েছে এটিএমর চুর প্রবঞ্চক আর মহানগরীর হেঙেরাবাড়ীতে এবার বৃদ্ধ লোক টার্গেট করলে প্রবঞ্চক চক্র এটিএমর সলনি করে কার্ডখন বৃদ্ধ লোকের পর প্রবঞ্চকে লুটিলে প্রায় 12,000 মান টাকা ঘটনা সন্দর্ভত দিসপুর আরক্ষীর কাষ চাপিছে ব্যক্তিজন হুজাইত সক্রিয় আন্তঃরাষ্ট্রীয় নারী সরবরাহকারী চক্র চক্রটোর টার্গেট সংখ্যালঘু এলাকার দুখিয়া যুবক যুবতী মহিলা বিশেষকৈ এটা সরবরাহকারী গ্রেপ্তার করেছে তারপরে পোহরে আছে সমস্ত ঘটনা ধৃত আকাশ আলীর প্রণোপনা কাঠাড়লৈ গৈছিল যুবতী আরবীয় মালিকর অকথ্য নির্যাতনের বলি হয়েছিল যুবতীগী যুবতীগী ঘুরাই আনার নামত পরিয়ালের পর আকাশে আনকি সরকাইছিল লক্ষাধিক টাকা ভুক্তভোগীর পিতৃয়ের অভিযোগের ভিত্তিতে গ্রেপ্তার করেছে আকাশ অবৈধ বাংলাদেশী অনুপ্রবেশকারী কবলত পড়েছে করিমগঞ্জের ভারত বাংলাদেশ সীমান্তর 4,000 বিঘা চাহ বাগিচার মাটি অবৈধ দখলকারীর ভূমি উদ্ধারের জেলা আয়ুক্ত আরক্ষী অধীক্ষকর কাক চাপিছে বাগানিয়া জনজাতীয় লোকসকলে আর পাথারকান্দির লঙ্গাই চাহ বাগিচার 4,000 বিঘা ভূমি অবৈধ বাংলাদেশী অনুপ্রবেশকারীয়ে দখল করার গুরুতর অভিযোগ উত্থাপন হয়েছে লঙ্গাই চাহ বাগিচার আদমটিলা 4 নম্বর বিভাগত 1,000 বিঘা আদমটিলা 5 নম্বর বিভাগত 1,200 বিঘা এই ধরনের বিভিন্ন মাটি দখলের তথ্য আছে পোহরলে অভিযোগ গুরুতর মৰাণত উপপথৰ নলা নিৰ্মাণৰ ব্যাপক অনিয়ম মৰাণৰ পেটুৱা দলং অঞ্চলত নিৰ্মাণৰ এমাহ নহওঁতে ভাঙি পৰিছে নলাৰ ওপৰত নিৰ্মাণ কৰা আছিলে ঠিকাদাৰ প্ৰশান্ত বৰুৱাৰ বিৰুদ্ধে ধন আত্মসাতৰ গোটৰ অভিযোগ প্ৰায় 33 কোটি টকা পুঁজিৰে বিগত বৰ্ষৰ নৱেম্বৰ মাহত মন্ত্ৰী যোগেন মোহনে উপপথটি নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰিছিল ইয়াৰে পেটুৱা দলং অঞ্চলত 10 কোটি টকাৰ কাম কৰিছিল ঠিকাদাৰ প্ৰশান্ত বৰুৱাই পশ্চিম কোকৰাঝাৰ থাইৰিগুৰি গাঁওখনৰ 80 ঊৰ্ধৰ দম্পতীৰ পুৰণি কাহিনী পোহৰলৈ আহিছে সচিন্দ্ৰ নাথ বৰ্মন আৰু ফুলেশ্বৰী বৰ্মনে দীৰ্ঘদিনৰে পৰা তীব্ৰ অৰ্থ সংকটত ভুগি তেওঁলোকে দুৰ্বিহ জীৱন পাৰ কৰিবলগীয়া হৈছে দুৰ্ভাগ্য কোনো চৰকাৰী আঁচনিয়ে ঢুকি পোৱা নাই পুনৰ বিজেপি কটাক্ষ কৰিছে বদৰী নাজমলে বিজেপি ধৰ্মৰ দুশ্মন জাতিৰ দুশ্মন মছজিদ মন্দিৰৰ দুশ্মন আখ্যা দিছে বদৰী নাজমলে কেতিয়া বানমুক্ত হ'ব গুৱাহাটী মহানগৰী গুৱাহাটীক বানমুক্ত কৰাত পুনৰ আহি পৰিছে যেন বাধা উন্নয়নৰ নামত এইবাৰ পোতা হৈছে বাহিনী নৈ ইয়াকে দেখি সুন্দৰপুৰত তীব্ৰ প্ৰতিক্ৰিয়া স্থানীয় লোকৰ ভাৰতীয় নৌসেনাক ধন্যবাদ জনালে পাকিস্তানী আৰু ইৰাণৰ নাৱিকে বিগত কেইটামান দিনত ছোমালিয়াৰ জলদস্যুৰ পৰা ভাৰতীয় নৌসেনাই উদ্ধাৰ কৰিছিল 19 জন পাকিস্তানী লোকসহ কেইবাগৰাকীও ইৰাণৰ নাগৰিকক বিজেপিৰ পূব খামাৰপাৰাৰ পৰা নিৰুদ্দেশ হৈছে এগৰাকী 60 বছৰীয়া মহিলা নিজ কন্যা ঘৰলৈ বুলি ওলাই যোৱাৰ পিছৰে পৰা সন্ধান নাই লক্ষীবালা ৰায় নামৰ মহিলাগৰাকী মংগলদৈ জিলা আইন সেৱা প্ৰাধিকাৰীৰ উদ্যোগত কাৰাবন্দীৰ বাবে মীন পালনৰ প্ৰশিক্ষণ মংগলদৈ জিলা কাৰাগাৰত 21 গৰাকী কাৰাবন্দীৰ বাবে দুদিনীয়াকৈ মীন পালন প্ৰশিক্ষণৰ এক বিশেষ কাৰ্যসূচী হাতত লোৱা হ'ল মানকাছৰ অবৈধ ইটা ভাটাৰ বিৰুদ্ধে প্ৰশাসনে চলালে উচ্ছেদ কুচনিমাৰা গাঁৱৰ কৃষিভূমিৰ অবৈধভাৱে নিৰ্মাণ কৰা দুটা ইটা ভাটা উচ্ছেদ কৰিলে প্ৰশাসনে ইয়াৰে সৈতে বিদায় লম নমস্কাৰ